আমাৰ হাতে আমাৰ দিন হাজিৰা কৰি খায় এবিলাকে নাপাবলগীয়া মানুহ এবিলাকে পাই আছে কিন্তু আমি পাবলগীয়া মানুহ উপযুক্ত পোৱা পাবলগীয়া মানুহ তাৰ চৰকাৰৰ ফালৰ পৰা আমি একো পোৱা নাই নমস্কাৰ মোৰ নাম শ্ৰী ভণ্টি বৰ্মন মোৰ হাজবেণ্ডৰ নাম মহেশ বৰ্মন আমি দক্ষিণ লেঙানীবাসী বাসিন্দা আমি বৰ্তমান চৰকাৰী ঘৰ একোৱে পোৱা নাই মানে অৰুণোদয় আঁচনিও পোৱা নাই চৰকাৰী ঘৰো পোৱা নাই আমাৰ হাতে আমাৰ দিন হাজিৰা কৰি খায় কিন্তু আমি তেনেস্থলত আমি একো সুবিধা পোৱা নাই চৰকাৰে মানে কি কৰিছে নাজানো আৰু পোৱাবিলাকে পাই আছে নোপোৱাবিলাকে একোৱে পোৱা নাই আমিতো একোৱে পোৱা নাই যিবিলাকে নাপাবলগীয়া মানুহ সেইবিলাকে পাই আছে কিন্তু আমি পাবলগীয়া মানুহ উপযুক্ত পোৱা পাবলগীয়া মানুহ তাৰ চৰকাৰৰ ফালৰ পৰা আমি একো পোৱা নাই হয় আমি মোৰ ঘৰটো গোটেই মানে শোচনীয় অৱস্থা মানে অলপ বতাহ মাৰিলে ঘৰটো পৰো পৰো অৱস্থা মই ল'ৰা ছোৱালী দুটাই কেনেকৈ আছোঁ মইহে জানো আৰু মই আমি টকা দিব নোৱাৰাৰ কাৰণে আমি ঘৰো নাপাওঁ চৰকাৰে বিচাৰিব লাগে বিষয়ববীয়াবিলাকে বিচাৰিলেও আমি তাৰমানে দিব নোৱাৰোঁ নহয় আমাৰ টকা আমাক খেলে নিদিয়ে আমাৰ হাতে আমাৰ দিন হাজিৰা কৰি খায় এইবিলাকে নাপাবলগীয়া মানুহ সেইবিলাকে পাই আছে কিন্তু আমি পাবলগীয়া মানুহ উপযুক্ত পোৱা পাবলগীয়া মানুহ তাৰ চৰকাৰৰ ফালৰ পৰা আমি একো পোৱা নাই হয় নমস্কাৰ মোৰ নাম শ্ৰী ভণ্টি বৰ্মন মোৰ হাজবেণ্ডৰ নাম মহেশ বৰ্মন আমি দক্ষিণ লেঙানীবাসী বাসিন্দা আমি বৰ্তমান চৰকাৰী ঘৰ একোৱে পোৱা নাই মানে অৰুণোদয় আঁচনিও পোৱা নাই চৰকাৰী ঘৰো পোৱা নাই আমাৰ হাতে আমাৰ দিন হাজিৰা কৰি খায় কিন্তু আমি তেনেস্থলত আমি একো সুবিধা পোৱা নাই চৰকাৰে মানে কি কৰিছে নাজানো আৰু পোৱাবিলাকে পাই আছে নোপোৱাবিলাকে একোৱে পোৱা নাই আমিতো একোৱে পোৱা নাই যিবিলাকে নাপাবলগীয়া মানুহ সেইবিলাকে পাই আছে কিন্তু আমি পাবলগীয়া মানুহ উপযুক্ত পোৱা পাবলগীয়া মানুহ তাৰ চৰকাৰৰ ফালৰ পৰা আমি একো পোৱা নাই হয় আমি মোৰ ঘৰটো গোটেই মানে শোচনীয় অৱস্থা মানে অলপ বতাহ মাৰিলে ঘৰটো পৰো পৰো অৱস্থা মই ল'ৰা ছোৱালী দুটাই কেনেকৈ আছোঁ মইহে জানো আৰু মই আমি টকা দিব নোৱাৰাৰ কাৰণে আমি ঘৰো নাপাওঁ চৰকাৰে বিচাৰিব লাগে বিষয়ববীয়াবিলাকে বিচাৰিলেও আমি তাৰমানে দিব নোৱাৰোঁ নহয় আমাৰ টকা আমাক খেলে নিদিয়ে